এই মুহূর্তত বিগ ব্রেকিং নিউজ কর্ণাটকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাস্তাত ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ পাগুৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে বিগ ব্রেকিং নিউজ কর্ণাটকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাস্তাত ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ পাগুৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে বিয়লিৰ ভাগত হঠাতে হোৱা প্ৰবল ধুমুহাৰ বতাহৰ ফলত খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ বাগৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে ধেমাজি জিলাৰ জুনাইত কৰোণাতংকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ বাগৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে বিগ ব্ৰেকিং নিউজ কৰোণাতংকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ বাগৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে জুনাইৰ পৰা সুনীল দৰে ৰিপৰ্ট কৰোণাতংকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ বাগৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ৰুৱাত দলুং জুনাই মূৰ্খংচেলে গাৰ্লছ হাইস্কুলত কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে কৰোণাতংকৰ মাজতে জুনাইত প্ৰবল ধুমুহা বতাহ খুন্দনং ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত বিজুলী খুঁটাকে ধৰি বহু গছ বাগৰি পৰাৰ লগতে ঘৰ দুৱাৰো কিছু ক্ষয় ক্ষতি হোৱাৰ বাতৰি আহি পৰিছে Thank you.